অসম কংগ্ৰেছৰ সংঘাতক লৈ উদ্বিগ্নতা প্ৰকাশ এআইচিচিৰ সমগ্ৰ বিষয় পৰ্যালোচনাৰ বাবে কুইক ৰেছপন্স টীম গঠন কৰা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত গঠন কৰা হৈছে এই কিউ আৰ টি আঠগৰাকী সদস্য আছে এই দলটোত ভৰত নৰহ প্ৰণতি ফুকন শিৱামণি বৰা নৱজ্যোতি তালুকদাৰ দিব্যায়ন মীৰা বৰঠাকুৰ গোপাল শৰ্মা আৰু আব্দুল আজিজক অন্তৰ্ভুক্ত কৰা হৈছে এই কিউ আৰ টিত এই দলটোৱে কংগ্ৰেছৰ আভ্যন্তৰীণ বাদ বিবাদ সন্দৰ্ভত অনুসন্ধান কৰিব দলৰ আভ্যন্তৰীণ সংঘাত আৰু ষড়যন্ত্ৰ সন্দৰ্ভত পৰ্যালোচনা কৰিব কিউ আৰ টিয়ে এ পি চি চি আৰু এ আই চি চিৰ ৰাজ্যিক পৰ্যায়ৰ ইস্যুসমূহৰ ক্ষেত্ৰতো সমাধান সূত্ৰ বিচাৰিব কিউ আৰ টিয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিসম্বাদৰ উকমুকনি উঠিছে এতিয়া অসম কংগ্ৰেছত ইগৰাকীকৈ জ্যেষ্ঠ নেতা কৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰিছে আৰু এই সন্দৰ্ভত যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে এ আই চি চিয়ে প্ৰকৃততে আভ্যন্তৰণ কি হৈ আছে অসম কংগ্ৰেছত আৰু তাৰ বাবে এক বিশেষ নিৰীক্ষণ সমিতি গঠন কৰা হৈছে কিউ আৰ টি গঠন কৰা হৈছে য'ত কেইবাগৰাকীও সদস্যক অন্তৰ্ভুক্ত কৰা হৈছে আমি পুনৰবাৰ উল্লেখ কৰিছোঁ সদস্য কেইগৰাকী হৈছে ভৰত নৰহ প্ৰণতি ফুকন শিৱামণি বৰা নৱজ্যোতি তালুকদাৰ দিব্যায়ন মীৰা বৰঠাকুৰ গোপাল শৰ্মা আৰু আব্দুল আজিজ আৰু এই দলটোৱে কংগ্ৰেছৰ আভ্যন্তৰীণ বাদ বিবাদ সন্দৰ্ভত পৰ্যালোচনা কৰিব অনুসন্ধান কৰিব দলটোৰ আভ্যন্তৰীণ সংঘাত আৰু ষড়যন্ত্ৰ সন্দৰ্ভত পৰ্যালোচনা কৰিবৰ বাবে গঠন কৰা হৈছে এই কিউ আৰ টি এ পি চি চি আৰু এ আই চি চিৰ ৰাজ্যিক পৰ্যায়ৰ ইস্যুসমূহৰ ক্ষেত্ৰতো সমাধান সূত্ৰ বিচাৰিব এই কিউ আৰ টিয়ে